নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅলৈ। তো বন্ধুসকল, ছেপ্টেম্বৰ মাহত এইকেইদিন মুকলি হোৱা সকলোবিলাক চাকৰি খবৰ একেলগতে আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে জনাবৰ কাৰণে চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আৰু এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ, ইয়াতে মিনিমাম 10 পাছৰ পৰা আপোনালোকৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে। তো যিসকল বন্ধু বান্ধৱী মিনিমাম 10 পাছো কৰিছে, তেখেতলোকে আবেদন কৰিবৰ কাৰণেও ইয়াতে পোষ্ট থাকিবই থাকিব। তো আপোনালোকে আবেদন কৰিবৰ কাৰণে ইয়াত যে আশা কৰিছোঁ নিশ্চয় এটা নহয় এটা পোষ্ট পাব। তো সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাব, মাজতে স্কিপ কৰি এৰি থৈ গ'লে সকলোবিলাক ইনফৰ্মেশ্যন ভালদৰে আপোনালোকে গম নাপাব। তো এইটো যে জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব। চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। পলম নকৰো, মূল ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ। তো বন্ধুসকল, যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো আহিছে এনএইচএমৰ ফালৰ পৰা, এনএইচএম আছাম ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। ইয়াতে বন্ধুসকল 620টা টোটেল পোষ্ট মুকলি হৈছে কমিউনিটি হেলথ অফিচাৰৰ কাৰণে, অৰ্থাৎ চি এইচ অ'ৰ কাৰণে। মিনিমাম বি এছ চি নাৰ্ছিং অথবা পোষ্ট বেচিক বি এছ চি আপোনালোকে কৰা হ'ব লাগিব আবেদন কৰিবৰ কাৰণে। মেক্সিমাম বয়সৰ সীমা 35 ইয়াৰ্ছ উল্লেখ আছে। 25,500 টকাৰ পৰা চেলাৰী ষ্টাৰ্ট হ'ব। ইয়াতে বন্ধুসকল 26/9/2022 আবেদন কৰা লাষ্ট ডেট হয়, অনলাইনত আবেদন কৰিব লাগিব এইটো পোষ্টত। তো এইটো পোষ্টৰ বিষয়ে যদি আপোনালোকে ডিটেইলছত জানিব বিচাৰিছে, ইয়াতে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে, ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব, তাতে ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। যদি ইচ্ছা কৰে এপ্লাই কৰিব পাৰিব। যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট, সেইটোলৈ আগবাঢ়িছো। সেইটো আহিছে এফ চি এছ চি এ ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। 18টা ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজিৰ কাৰণে ইয়াতে পোষ্ট মুকলি হৈছে। কম পোষ্ট বুলি আবেদন নকৰাকৈ নাথাকিব, এলিজিবল হ'লে নিশ্চয়কৈ আবেদন কৰিব। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন, ইয়াতে বেচেলাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰা হ'লে আবেদন কৰিব পাৰিব। 21ৰ পৰা 38লৈকে বয়সৰ সীমা বান্ধি দিছে। 22,000 টকাৰ পৰা চেলাৰী ষ্টাৰ্ট হ'ব। 185 ৰুপিজৰ আবেদন মাচুল দিব লাগিব। 11/10/2022 আবেদন কৰা লাষ্ট ডেট হয়। এইটো পোষ্টতো আপোনালোকে অনলাইনতে আবেদন কৰিব পাৰিব। তো ইয়াতে আবেদন কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত ইতিমধ্যে উল্লেখ কৰিছোঁ, অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব, তাতে ক্লিক কৰিলে সবিশেষ জানিব পাৰিব। ইচ্ছা কৰিলে আবেদন কৰিব পাৰিব। নেক্সট যিটো ৰিক্ৰুইটমেণ্ট, সেইটো উল্লেখ কৰিব বিচাৰিছোঁ, ডিফেন্সৰ জব হয়। যিসকল বন্ধু বান্ধৱীয়ে ডিফেন্স লাইনত আবেদন কৰিব বিচাৰিছে, চাকৰি কৰিব বিচাৰিছে, তেখেতলোকৰ কাৰণে সুন্দৰ সুযোগ। চি আই এছ এফৰ ফালৰ পৰা ৰিক্ৰুইটমেণ্টটো আহিছে। 540টা এছিষ্টেণ্ট ছাব ইন্সপেক্টৰৰ কাৰণে পোষ্ট মুকলি হৈছে, লগতে হেড কনষ্টেবলৰ কাৰণেও ইয়াতে ভেকেঞ্চি মুকলি হৈছে। মিনিমাম ইণ্টাৰমিডিয়েট অথবা ইয়াতে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল চাৰ্টিফিকেট থকা হ'ব লাগিব বুলি উল্লেখ আছে, অৰ্থাৎ 10+2 আপোনালোকে যদি কমপ্লিট কৰি দিছে আবেদন কৰিব পাৰিব। 18/25লৈকে ইয়াতে বয়সৰ সীমা বান্ধি দিছে। 29,200 টকাৰ পৰা চেলাৰী ষ্টাৰ্ট হ'ব। 100 টকাৰ আবেদন মাচুল দিব লাগিব। 100 টকাৰ আপোনালোকে আবেদন মাচুল দিব লাগিব। 23/9/2022 আবেদন কৰা লাষ্ট ডেট হয়। বেছি দিন নাই আপোনালোকৰ হাতত, যদিহে এলিজিবল হয় এপ্লাই কৰিব পাৰে, যদিহে ইচ্ছা প্ৰকাশ কৰে আবেদন কৰিবৰ কাৰণে। অনলাইনতে এইটোতে আবেদন কৰিব লাগিব। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছত ক্লিক কৰি ইয়াতে আপোনালোকে অনলাইনত গৈ আবেদন কৰিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টোৰ এইখিনিতে আপোনালোকক এগৰাকী ব্যক্তিৰ সৈতে চিনাকি কৰি দিব বিচাৰিছোঁ। আপোনালোকে স্ক্ৰীণত যিগৰাকী ব্যক্তি দেখিছে, তেখেতৰ নাম হৈছে প্ৰিয়া ৰাজপুত। এখেতে বন্ধুসকল ৰিলেভেল বাই আন একাডেমী নামৰ এটা প্লেটফৰ্মত গৈ এটা টেষ্ট দিছিলে। টেষ্টটো তেখেতে পাছ কৰিলে। পাছ কৰাৰ পিছত এতিয়া বৰ্তমান এখেতে বন্ধুসকল এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পালে ৰিলেভেলৰ জৰিয়তে। তো বেচিকেলি কি হয়, ৰিলেভেলত বন্ধুসকল 800 অধিক কোম্পানীৰ ৰিলেভেলৰ লগত পাৰ্টনাৰ হিচাপে জড়িত হৈ থাকে। আপোনালোকে ৰিলেভেলৰ টেষ্টটোত পাছ কৰিলে সেই 800 কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। অলৰেডি ৰিলেভেলৰ জৰিয়তে বহুতে চাকৰি পাইছে। আৰু এইখিনিতে জনাই থাকিব বিচাৰিছো, ৰিলেভেলৰ যিটো টেষ্ট হয়, এই টেষ্টটো একেবাৰে ফ্ৰী হয়। আপোনালোকে নিজৰ ঘৰৰ পৰাই অনলাইনতে দিব পাৰিব, কোনো ধৰণৰ কোৱালিফিকেশ্যন প্ৰয়োজন নাই। জাষ্ট আপোনালোকে টেষ্টটো দিব লাগে, পাছ কৰিলে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আৰু এইখিনিতে উল্লেখ কৰিব বিচাৰিছো, ৰিলেভেলত টেষ্টটো দিবৰ কাৰণে আপোনালোকে যদি নিজকে প্ৰিপেয়াৰ কৰিব বিচাৰিছে, তেনেহ'লে ৰিলেভেলত কোৰ্চো এভেইলেবল আছে। আপোনালোকে সেয়া কোৰ্চ মেলি কৰি মেলিও ৰিলেভেলৰ টেষ্টটো দিব পাৰে। তো কোৰ্চৰ লিংক লগতে ৰিলেভেলত আপোনালোকে টেষ্টটো দিব পৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি থৈ থাকিব, নিশ্চয়কৈ এবাৰ আপোনালোকে চেক কৰি ল'ব। তো বন্ধুসকল, মূল ভিডিঅ'টোতে আকৌ ঘূৰি আহিছো। যিটো নেক্সট ৰিক্ৰুইটমেণ্ট, সেইটো হৈছে এফ চি আই ফালৰ পৰা। ইয়াতে বন্ধুসকল 5,043টা টোটেল নন এক্সিকিউটিভৰ কাৰণে পোষ্ট মুকলি হৈছে। মিনিমাম গ্ৰেজুৱেশ্যন ডিগ্ৰী আপোনালোকে যদি যিকোনো ডিচিপ্লিনৰ পৰা কমপ্লিট কৰা নহওক কিয়, আপোনালোকে আবেদন কৰিব পাৰিব। গ্ৰেজুৱেশ্যন ডিগ্ৰী থাকিলে আপোনালোকৰ মেক্সিমাম 28 ইয়াৰ যাতে বয়সৰ সীমা বান্ধি দিছে। 500 টকা কিন্তু আবেদন মাচুল দিব লাগিব। 5/10/2022 আবেদন কৰা লাষ্ট ডেট হয়। অনলাইনতে এইটো পোষ্টটো আবেদন কৰিব পাৰিব। তো ইয়াৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স আপোনালোকে চেক কৰিব পাৰে। নেক্সট ৰিক্ৰুইটমেণ্টটো হৈছে আছাম পেট্ৰকেমিকেলছ
recruitment 2022 hisabe yate bondukol dgm sm manager ena dhorone onnanno bohutu post mukoli hoise to minimum ebilak postor abedan korbor karone b othoba btech kora hole abedan korbo paribo maximum boyokor hima 45 years ullekh ase 15700 tokar pura salary start hobo 4 tarikh 10 ma 2022 son এইটো পোষ্টটো আবেদন কৰিবৰ কাৰণে লাষ্ট ডেট হয় অনলাইনত আবেদন কৰিব পাৰিব তো ইয়াটো আবেদন কৰিবৰ কাৰণে অথবা ইয়াৰ বিষয়ে যদি ডিটেইলছত জানিব বিচাৰিছে অথবা ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেন্ট আপোনালোকে যদি চাব বিচাৰিছে ভিডিঅ' ডেসক্রিপশন বক্সৰ অফিচিয়েল এডভাৰ্টাইজমেন্ট ডিটেইলছ বুলি এটা লিংক পাব এই ক্লিক কৰিলে সবিশেষ জানিব পাৰিব এই পোষ্টটোৰ বিষয়ে তো ইয়াতে যেটো নেক্সট ৰিক্রুইটমেন্ট সেইটো হৈছে SBI ফালৰ পৰা 5008টা জুনিয়ৰ এছ'চিয়েটৰ কাৰণে ভেকেন্সি মুকলি হৈছে যথেষ্ট ডাঙৰ ৰিক্রুইটমেন্ট হয় এইটো যিসকল বন্ধু বান্ধৱীয়ে বেংকৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে বেংকত চাকৰি কৰিব বিচাৰিছে তেখেতলোকৰ কাৰণে সুন্দৰ সুযোগ মিনিমাম গ্ৰেজুৱেচন কমপ্লিট কৰা হ'লে যিকোনো ডিচিপ্লিনৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব 20ৰ পৰা 28লৈকে বয়সৰ কিমান বান্ধি দিছে 19900 টকাৰ পৰা চেলাৰী ষ্টাৰ্ট হ'ব কিন্তু যিসকল জেনেৰেল আৰু অবিচি কেণ্ডিডেট থাকিব তেখেতলোকে 750 টকাৰ আবেদন মাচুল দিব লাগিব বাকীসকলে দিব নালাগে 27 তাৰিখ 9 মাহ 2022 চন আবেদন কৰা লাষ্ট ডেটখন অনলাইনতে আবেদন কৰিব পাৰিব তো ইয়াৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে অথবা যদি হ্যাঁ আবেদন কৰিব বিচাৰিছে ভিডিঅ' ডেসক্রিপশন বক্স চেক কৰিব পাৰে অফিচিয়েল এডভাৰ্টাইজমেন্ট ডিটেইলছ বুলি লিংক পাব তাতে ক্লিক কৰিব পাৰে তো যেটো নেক্সট ৰিক্রুইটমেন্ট আজিৰ দিনটোত সেইটো হৈছে নাবাৰ্ডৰ ফালৰ পৰা ইয়াতে বন্ধুসকল 177টা ডেভেলপমেণ্ট এছিষ্টেণ্ট লগতে ডেভেলপমেণ্ট এছিষ্টেণ্ট হিন্দীৰ কাৰণে পোষ্ট মুকলি হৈছে বেচেলৰ ডিগ্ৰী আপোনালোকে যদি যিকোনো ডিচিপ্লিনৰ পৰা আপোনালোকে কৰি থৈছে তেনেহ'লে ইয়াতে আবেদন কৰিব পাৰিব যিকোনো এটা পোষ্টত 21ৰ পৰা 25লৈকে ইয়াতে বয়সৰ কিবা বান্ধি দিছে যথেষ্ট এটা ভাল চেলেৰি পাব 450 টকাৰ কিন্তু আবেদন মাচুল দিব লাগিব 10 তাৰিখ 10 মাহ 2022 চন এইটো পোষ্টটো আবেদন কৰাৰ লাষ্ট ডেট হয় অনলাইনতে আবেদন কৰিব পাৰিব এইটো পোষ্টটো তো ইয়াৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে আপোনালোকে আৰু এইখিনিতে জনাই দিব বিচাৰিছো আজিৰ ভিডিঅটোত আলোচনা কৰা যিমানবিলাক ৰিক্রুইটমেণ্টৰ বিষয়ে মই কলো ইতিমধ্যে এইবিলাক ৰিক্রুইটমেণ্টত যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে অথবা ইয়াৰ বিষয়ে আৰু ভালদৰে জানিব বিচাৰিছে তেনেহলে ভিডিঅ' ডেছক্রিপশ্যন বক্সৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি এটা লিংক পাব তাতে ক্লিক কৰিলে সবিশেষ জানিব পাৰিব যদি ইচ্ছা প্ৰকাশ কৰে আবেদন কৰিব পাৰিব মই মাত্ৰ ইয়াৰ মূল মূল কথাসমূহ আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিলোঁ যে এইফালৰ পৰা ৰিক্রুইটমেণ্টসমূহ আহিছে আপোনালোকে যদি ইচ্ছা কৰে আবেদন কৰিব পাৰিব আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে আৰু এইখিনিতে সৰু এটা ৰিকুৱেষ্ট আছে সকলোকে আপোনালোকে যিকোনো চাকৰিতে আবেদন কৰাৰ আগতে তাৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব মোৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সতো লিংক দি থোৱা থাকেই তো তাৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে পঢ়ি চাই ল'ব কাৰণ কেতিয়াবা কি হয় আমাৰ ভিডিঅ'ৰ জৰিয়তে ক'বলৈ যাওঁতে কিছুমান কথা থাকিও যাব পাৰে ক'ৰবাত নজনাকে তো সেয়েহে আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন নিজে এবাৰ নিশ্চয়কৈ পঢ়ি চাব আশা কৰিছোঁ বুজি পালে তো বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিল গোটেইকেইটা ৰিক্রুইটমেণ্টৰ বিষয়ে থুলমূলকৈ আপোনালোকক জনাবৰ কাৰণে মূল মূল কথাকেইটা চেষ্টা কৰিলোঁ তো বন্ধুসকল লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই টেক কেয়াৰ।